ডুমডুমা আৰক্ষী থানাৰ এগৰাকী গৃহৰক্ষী বাহিনীৰ জোৱানৰ পৰা মানসিক অত্যাচাৰৰ বলি হৈ ডুমডুমা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে এগৰাকী অসহায় যুৱতীয়ে। যুৱতীগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি গৃহৰক্ষী বাহিনীৰ জোৱান হিচাপে কৰ্মৰত কিমনজ্যোতি হাজৰিকা নামৰ যুৱকে বিগত তিনিটা বছৰ ধৰি যুৱতীগৰাকীৰ বিৰুদ্ধে বিভিন্ন অপপ্ৰচাৰ চলাই মানসিকভাৱে হাৰাশাস্তি কৰি আহিছিল। মন্টেশ্বৰী স্কুলৰ শিক্ষয়িত্ৰী তথা এল আই চিৰ এজেণ্ট হিচাপে কৰ্মৰত যুৱতীগৰাকীয়ে বহুবাৰ যুৱকজনক এনে কাৰ্য নকৰিবলৈ সতৰ্ক কৰাৰ পিছতো বাৰে বাৰে অপপ্ৰচাৰত লিপ্ত আছিল গৃহৰক্ষী বাহিনীৰ জোৱানজন, যাৰ বাবে নিৰুপায় হৈ অৱশেষত আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী যুৱতীগৰাকী। অভিযোগ অনুসৰি গৃহৰক্ষী বাহিনীৰ জোৱান হিচাপে কৰ্মৰত যুৱকজনৰ পূৰ্বতেও এনে কৰ্মৰ কেইবাটাও গোচৰ থকাৰ কথা জানিব পৰা গৈছে। ফলে যুৱতীগৰাকীৰ এজাহাৰৰ পিছতে পলাতক হৈ আছে গৃহৰক্ষী বাহিনীৰ জোৱান কিমনজ্যোতি হাজৰিকা। জ্যোতি হাজৰিকা নামৰ ল'ৰা এজনে তিনি বছৰ ধৰি পেলাই, সি হোমগাৰ্ড বুলি গম পাইছোঁ মই, সি তিনি বছৰ ধৰি মোক মানসিকভাৱে অত্যাচাৰ কৰি আহিছে। মানসিক মানে মোৰ গাঁৱত গৈ পেলাই সি মোৰ বিষয়ে কিছুমান মিছা অভিযোগ তুলি আছে। বহুত দিনৰ পৰা মই শুনি আছোঁ। প্ৰথমে তাক মই ৱাৰ্ণিং দিছিলোঁ মানে, এনেকুৱা মিছা কথা উলিয়াই নুফুৰিবি, যদি সঁচা হয় তই মোক প্ৰমাণে সৈতে মানুহজনৰ সৈতে তই থানালৈ আহিব লাগিব। কিন্তু তেতিয়া ক'লে নাই বাইদেউ, এইবোৰ মিছা কথা ওলাইছে। মই বোলো ঠিক আছে, নেক্সটবাৰ যদি হয় মই আইনৰ সহায় ল'ব লাগিব। এইবাৰ আকৌ শুনিলোঁ একেটা কথা, তাক যেতিয়া মই সুধিলোঁ কথাখিনি মানে এনেকুৱা তেনেকুৱা তই কেলৈ কৈ ফুৰিছ, তাৰপৰা ক'লে কোনে কৈছে, যিগৰাকী মানুহে কৈছে বুলি ক'লোঁ, সেই মানুহগৰাকীৰ লগত কথা পতাই দিওঁতে মানুহগৰাকীক ধমকি দিছে মানে, তোকে ঘৰৰ পৰা চুচুৱাই আনিম, আৰু মোক কৈছে যে তোৰ তোৰ খানদান আহিলেও মোক একো কৰিব নোৱাৰ। আজিৰ পৰা দেশত পুনৰ আৰম্ভ হ'ব ৰেল সেৱা। দুটা মাহৰ বিৰতিৰ পিছত